হঠাৎ আহি গলা হে কি হ'ল তোমাৰ আপনি মই আর কারণে চকু আপনি কপড় উঠছি নাকি পাগলা হয়েছি নাই হোৱা নাই ৰবা কিন্তু তুমিতো তোমাৰ ভাইৰ বিয়াত গৈছিলা ভাইটিৰ বিয়াত ভাইছি বিয়ার কাছে 2 দিন থাকিম বলে কিয় গুচি আহিলা আপনার যে ঘরত আকলা ইচ্ছে গেছে আপনি বা কি করলা কি নকরলা সেইকাৰণে মই হঠাৎ গুচি আহিছো ৰাম ৰা এই তুমি জানাই মই একদম মানে কলেজৰ পৰা হাইস্কুলৰ পৰা ইউনিভাৰ্চিটিলৈকে মোৰ এটা দুৰ্বলতা আছে কবিতাৰ প্ৰতি মোৰ সাংঘাতিক দুৰ্বলতা আছে আৰু তুমি নোহোৱা কেইদিন মই কবিতাৰ লগত শুৱামাটিত একেলগে সহবাস কৰিছিলোঁ তাৰমানে কবিতা আপুনি ইউনিভাৰ্চিটি থাকাতে মোৰ ভাইটি আহিছিল ভাইটি ইফালে আছোন বাইদেউ ক বাইদেউ কবে তো সেইকাৰণে শুনা পণ্ডিত একচৰ মাৰিম ভালকে কথা কবি নহয় বাইদেউ কি আছে কচোন কি আছে হে কবিতাটো কোনো ছোৱালী নহয় হে আমাৰ যে সাহিত্যত এটা কবিতা নামৰ হেৰি থাকে গম পাইছানে কবিতা এই কবিতাৰ কথা কৈছে পদ্য আজি আমি কিতাপত যে দেখো কিতাপত যে পঢ়ো আমি সেই কবিতাৰ কথা কৈছে ভিনদেউ সঁচা কথা কৈছে না তই খচ্চাৰ এই মই কি মিছা কথা কম এই কবিতাৰ কথা যে ইউনিভাৰ্চিটিত পঢ়ি থাকাতে বোলে কবিতাৰ কথা কম বিয়া কৰে তাৰ পিছত ফুচুৰ কৈ আছিল মই কবিতাক ভাল পাইছোঁ তাৰপিছত মোৰ ভাল পোৱা নাই শুনা হে আজি কিয় কবিতাৰ কথা আহিলা গুণ্ডা খাইব ৰাম শুনা তোমাক বুজাই ক'লো সেই কবিতা ছোৱালী নহয় কবিতাটো শুনি লোৱাচোন তুমি গম পাই যাবা এই বাপৰে বাইদেউ কম বস্তু নহয় দেই ৰবা হে মাৰিবা তুমি কবিতাটো শুনাচোন মন দি বুজি পাবা বৰষা ই কবিতাৰ কথা কলা ই কৈছে কবিতাক ভাল পাইছিল মোক পাগলা কৰি খাব জানে না এই বাইদেউ কথাটো শুনি ল আগতে বৰষা কৰপে আহিলে সেই টাইপি নহয় বৰষা কবিতাটোৰ নাম বৰষা শুনা কবিতাটোৰ নাম বৰষা তই শুনাচোন তাৰপিছত যি কোৱা কবা বৰষা তুমি মোক কথা দিছিলা বাপৰে তাক কথাৰ গুণ্ডাক কথা দিছিল শুনি লোৱা বৰষা তুমি মোক কথা দিছিলা এইবেলি আহি তিয়াবাহি মোৰ হিয়াখনি তাৰমানে মই আজি বাইটিছৰ বিয়া হয়তো তাৰ হিয়াখন পুৰা বানিলো মাইনাছ তাৰমানে মই কি গুণ্ডা বস্তু ভাইটি কি বুজাচোন তই বাপৰে মোৰ বাইদেউ এনেকুৱা মানে ভবা নাছিলো দেই ভিনদেউ মই তাকেইতো কবিতা কি বুজাব নোৱাৰো মই কিন্তু ভাবি ফিনেৰ লগত একা কানেকশ্যন গুণ্ডাটো পাগলা আৰু কবিতা পাগলা মোৰ ব্ৰেইনে কাম নকৰে আৰু অলপ অকমান আছে সেইখিনি শুনি লোৱা হে কওকচোন পিছৰখিনি শুনি লোৱা কবিতাটো বাৰক ৰাম নুশুনাকে আগতে আটা বাঢ়ি থাকাহে নিজৰাজনীৰ মুখলৈ চালে বেয়া লাগি যায় তাইৰ মুখখিনি তেনেই শুকাই গ'ল কবিতা বসি কবিতা এইটো কবিতা মোক মুখখন দেখিলে একদিন লকলাকে জান নিজৰ তিৰিটো একদিন নকা কোন নিজৰা এইটো খাই ভাল লাগে মোক কলিজা শুনাচোন বাকীখিনি শুনা বসন্ত ৰসতেও বহু কথা পাতিছিলোঁ সৌ নৈখনিৰ পাৰৰ ইকৰা বননিৰ মাজত ঘৰত জেগা নাছিল গুণ্ডাটোৰ লগত মদ খাই যি ৰাম কোন বসন্ত তোৰ অফিচত যিয়ে কাম কৰে মদ দিয়ে খাই সেইটো বসন্তৰ লগত মদ খোৱা আমাৰ অফিচৰ বসন্তৰ কথা কোৱা নাই এইটো ঋতু বসন্তৰ কথা কৈছো 6টা ঋতু আছে জানানে তোৰ কথা কি কম তই যাতে মেটাল তালে কি গুণ্ডা মানে মোক খাই ভাল লাগছে ঠাণ্ডা কৰিছে বৰপেটাত মই গল কাটি লৈ গুচি যাম মই গল কাটৰো তুমি বুজাব তোমাক নোৱাৰো বুজিছা তুমি এই সন্দেহ ভাৱটো মনৰ পৰা ত্যাগ কৰা আমি দুটা যথেষ্ট সুখী আৰু এই সন্দেহ ভাৱ যদি মনত থাকে আমি কেতিয়াও সুখ নাপাওঁ বসন্তৰ কথা নিজৰ কথা কলি কেইটা আপীৰ কথা 2 দিন মাত্ৰ মই গৈছিলো বাইদেউ বাপৰে
হেল্ল' সন্দেহ সন্দেহ তাৰমানে কাৰো মাজত সন্দেহ হ'ব নালাগে আচলতে আমাৰ সংসাৰখন চলিব লাগিলে ভালদৰে আমি কোনো কাৰো কাৰণত সন্দেহীন হ'ব নালাগে আমাৰ মতা মাইকী আমি সকলোৱে সুখত থাকিব লাগিব ভালকৈ থাকিব লাগিব সেই তাৰে কাৰণে এই অনুষ্ঠানটো কৰিছোঁ